ৱেটিং টু কানেক্ট এনেকে দেখাই আছে। ককাইদেউ একসেপ্ট কৰি দিয়ক, আমি ৰৈ আছো। পাইছেনে ৰিকুৱেষ্টটো? আমাৰ সকলোৱে মৰমৰ এজন ককাইদেউ, তেখেত ইনষ্টাগ্ৰাম অকণমান আশীৰ্বাদ চবেই ইনষ্টাগ্ৰামক দিয়কচোন ভালকে চলিবলৈ। ইনষ্টাগ্ৰামক দিয়ক, লগতে ইণ্টাৰনেটকো দিয়ক, তেওঁলোকো কুশলে জীয়াই থাকক। তেওঁলোক জীয়াই থাকিলেহে আমি আৰু ভালকে ধুনীয়াকে। মানৱ দা আপুনি আছেনে? প্লিজ এটা ৰিকুৱেষ্ট মোক পাৰে যদি দিয়ক, প্লিজ দিয়ক, এটা ৰিকুৱেষ্ট দিব পাৰিব নেকি? প্লিজ দিয়ক। শ্যাম কানুদাই গ্ৰেট নীলোৎপল বুলি লিখিছে। শ্যাম কানুদা থেংক ইউ। আৰু মই দিগন্ত দা এটা ৰিকুৱেষ্ট দিব নেকি, এটা কমেণ্ট দি দিব নেকি দিগন্ত দা? মই ইয়াত এয়া মানৱ দাই কমেণ্ট দিলে, বঢ়িয়া। পাছতি বৌক এটা কমেণ্ট দিব দে, কি বুলি আছে আইডিটো সোধ, এইটো সোধ। কানেক্টিং নমস্কাৰ ককাইদেউ, নমস্কাৰ ককাইদেউ, নমস্কাৰ। বিহু উলগ জনাইছো, বিহু উলগ জনাইছো। আৰু বিপিনদাই চাই আছে, চাই আছে লাইভ। কিবা এটা কওক, ছাৰক চেলুটা দিছো। ছাৰ চেহেৰা দেখিবলৈ পোৱা নাই, মই তেখেতক হোৱাটছএপত মেছেজ চেছেজ দি আছো, কিন্তু ফোনটো এক্টিভ হৈ থকা নাই নেকি? ফোনটো ব্যৱহাৰ কৰা নাই, ব্যৱহাৰ কৰা নাই এতিয়া। গৈমা বলো দিছো। আজি সেইকাৰণে মই এই ব্যৱস্থাটো কৰিছো যাতে প্ৰত্যেকে নিজৰ শুভেচ্ছাবিলাক দিব পাৰে, প্ৰত্যেকে কথা পাতিব বিচাৰি আছে জুবিন দাৰ লগত। হেল্ল' মানৱ দা, আপুনি এটা জেগাত ৰৈ দিব নেকি, এটা জেগাত ৰৈ দিব নেকি? এটা জেগাত ৰৈ দিব নেকি মানৱ দা? গৰিমা কৈ দিছে নমস্কাৰ ভাইটি। মানৱ দা, মানৱ দা এটা জেগাত ৰৈ দিব নেকি? ৰৈ আছো। এতিয়া ধুনীয়াকে দেখিছো। বিহু শুভেচ্ছা জনালো, এনেকে হোৱাটছএপত মেছেজ দিছিলো, ফোন কৰিছিলো, কিন্তু পোৱা নাই চাগে। আৰু গৰিমাব মোবাইলটো দি চাইছিলো, সেইটোও দেখোন আজিকালি নাই ফোনটো। এতিয়া ক'ব লাগে মোক দায়িত্ব কি সেক্রেটারি? মই আজি কালচাৰেল সেক্রেটারি। বুঝছো, কালচাৰেল সেক্রেটারি কি দায়িত্ব দিছে আমাক? কালচাৰেল সেক্রেটারি এতিয়া অনুৰোধ জনাইছো যাতে আপুনি আৰু জুবিন দাই কৰা আপোনাৰ আটাইতকৈ স্পেশাল গানটো আপুনি অকণমান গাই শুনাব লাগে দুলাই। আপুনি লিখা জুবিন দাই গোৱা। ৰবা, এতিয়া নাহিবা ৰবা, মই কিবা কৰি আছো। এই পোৱালিবোৰে বৰ দিগদাৰ কৰি থাকে নহয় ওচৰত, লকডাউন বাপেকক ডাউন কৰি দিছে একেবাৰে। এই মই গান এটা গাই দিব লাগে ন? গাই দিয়ক, জুবিন দা চাই আছে লাইভ। বহুতে জুম পাই নহয়, বিহু গাবলৈ মন নাই বাৰু এতিয়া, নে বিহু গাওঁ? নাই, আপোনাৰ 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 যি মন গৈছে সেইটোৱে গাওঁ। এই গানটো মই লিখা নাই, এইটো গানটো সম্ভৱতঃ দিগন্ত দাই লিখিছিলে, সুৰ কৰিছিলে জুবিন দাই, আৰু কপালৰ বলত মই আকৌ এইটো জুবিন দাৰ লগত গাইছিলো, বুজিছা নাই? বহুতে নাজানে কথাটো,
তাৰপিছত গাৰ পিছত বহুত দিনৰ পিছত এদিন কৰবাত দেখিলা জুবিন দাই যে কণ্ঠশিল্পী মানস ৰবীন আৰু জুবিন গাৰ জুবিন দাই গানটো বহুত সময় শুনিলে শুনি তাৰপিছত কলে যে তই কোনডোখৰ গাইছিলি সেইডোখৰ আপুনি বিচাৰি নাপায় আৰু এতিয়া মই গাম এতিয়া গানটো এইটো জুবিন দাৰ গান দেই জুবিন দাৰ সুৰ কৰা চিনেমা এখন আছিলে ভাইমন দাৰ চিনেমা এখনৰ গান খুন ৰূপেৰে জুখি চাব নোৱাৰি অকমানি আমাৰে পৃথিৱী বতাহে বতাহে মৰম বৈ থাকে উমলি খুন ৰূপেৰেও জুখি চাব নোৱাৰি অকমানি আমাৰে পৃথিৱী বতাহে বতাহে মৰম বৈ থাকে উমলি খুন ৰূপেৰেও জুখি চাব নোৱাৰি অকমানি আমাৰে পৃথিৱী ৰু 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 তু ৰু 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 ধন্যবাদ থেংক ইউ মনোজ দা থেংক ইউ ফৰ জইনিং হেৰিক আকৌ এবাৰ বিহু শুভেচ্ছা জনাইছো বৈভাৱহঁতে চাই আছে বুলি কমেণ্ট দিছে ধন্যবাদ গৰিমা শইকীয়া বাইদেউ বলে বিহু উলগ জনাইছো আৰু ৰাইজ যিসকলে চাই আছে সকলোকে বিহু উলগ জনাইছো জুবিন দাৰ সুস্বাস্থ্য কামনা কৰিলো হা মাজতে সেইদিনা আমাৰ পাপনৰ লগত দেখিলো অকণমান দাইকিডাল পকিছে দাইকিডাল পকিছে পকা পকা হৈছে এনে মোৰো চাৰিডালমান ওলাইছে মোৰ খেতি বৰ ভাল নহয় তথাপি তাতে ওলাইছে চাৰিডালমান মোৰো ওলাইছে লকডাউনৰ বলত গতিকে ঠিকে আছে অল দা বেষ্ট থেংক ইউ চ' মাছ মনোজ দা থেংক ইউ